প্রফেসর অনিগোপাল মহন্ত, দ্য সোয়ার ইন দ্য নেম অফ গড দ্যাট আই উইল বিয়ার ট্রু ফেইথ অ্যান্ড অ্যালিজিয়েন্স টু দ্য কনস্টিটিউশন অফ ইন্ডিয়া অ্যাজ বাই ল এস্টাবলিশড, দ্যাট আই উইল আফোল্ড দ্য সোভরেইনটি অ্যান্ড ইন্টিগ্রিটি অফ ইন্ডিয়া অ্যান্ড দ্যাট আই উইল ডিউলি অ্যান্ড ফেইথফুলি অ্যান্ড টু দ্য বেস্ট অফ মাই এবিলিটি, নলেজ অ্যান্ড জাজমেন্ট পারফর্ম দ্য ডিউটিজ অ্যাজ দ্য ভাইস চ্যান্সেলর অফ গুয়াহাটি ইউনিভার্সিটি উইদাউট ফিয়ার অর ফেভর অ্যাফেকশন অর ইল উইল and that I uphold the constitution and the laws and the rules thereunder. I will be vigilant and commit to the highest standards of honesty and integrity at all times and follow the Guwahati University Act, its statutes and ordinances. I lead by an example exhibiting integrity in personal behavior and perform all tasks in an honest and transparent manner. Namaskar. Okay, dhanyabad janaisu. Bishekhoi moi ei muhurtot অতি শ্রদ্ধাৰে সুঁৱৰিছোঁ আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন যিসকল প্ৰাতস্মৰণীয় ব্যক্তি, বিশেষকৈ গোপীনাথ বৰদলৈ, যাৰ অশেষ কষ্টৰ ফলত গুৱাহাটী বিশ্ববিদ্যালয়ৰ জন্ম হ'ল। আৰু এই আপাহতে প্ৰাক্তন উপাচাৰ্যসকল, যেনেদৰে প্ৰাতস্মৰণীয় আমাৰ সাহিত্যিক পণ্ডিত কৃষ্ণকান্ত সন্ধিকৈ, সূৰ্য কুমাৰ ভূঞা ডাঙৰীয়া, তাৰ লগতে ফণীধৰ কলিতা, তেখেত সকলোকে, যিসকল প্ৰাতস্মৰণীয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য, সকলোকে মই শ্ৰদ্ধাৰে সুঁৱৰিছোঁ। এইখন এখন ভাৰতবৰ্ষ তথা ভাৰতবৰ্ষৰ এখন পুৰণি বিশ্ববিদ্যালয় যাক ভূপেন হাজৰিকাদেৱে জিলিকাব লুইতৰে পাৰ বুলি কৈছিলে। গতিকে মই আশা কৰোঁ অনাগত দিনত আমাৰ যিসকল প্ৰাতস্মৰণীয় উপাচাৰ্যসকলৰ যি সপোন, সেই সপোনক বাস্তৱত ৰূপায়িত কৰিবলৈ মই যত্ন কৰিম। বিশেষকৈ পৰীক্ষা আৰু গৱেষণা আৰু শিক্ষাৰ ক্ষেত্ৰত মোৰ সৰ্বাধিক গুৰুত্ব হ'ব। প্ৰথম চাওক, এতিয়া আমাৰ আচলতে গুৱাহাটী বিশ্ববিদ্যালয়খন এ প্লাছ ইতিমধ্যেই পাইছে। আমাৰ খুব ভাল শিক্ষক আছে, ভাল গৱেষক আছে, ছাত্ৰ ছাত্ৰীও ভাল, কিন্তু বৰ্তমান সময়ত যিটো ৰাষ্ট্ৰীয় শিক্ষানীতিৰ উপযোগী কৰি অধিক যাতে আমি স্কিল কোৰ্চেছ অধিক কৰিব পাৰোঁ আৰু গৱেষণাৰ ক্ষেত্ৰত অধিক গুৰুত্ব দিম আৰু পাব্লিকেশ্যনৰ ক্ষেত্ৰতো গুৰুত্ব দিম, আৰু লগতে পৰীক্ষাৰ যি আখোৱাসমূহ বৰ্তমান চলি আছে, পৰীক্ষাৰ আখোৱাসমূহ দূৰ কৰাটো মোৰ এক গুৰুত্বপূৰ্ণ উদ্দেশ্য হ'ব।